कामपुर आतंकता गभाई चोर विभिन्न चुरी कार्य जड़ित आज चोरटो धृत चोरटर नाम अजय कलिता बजार घूरी फुरा अवस्था स्थानीय राइजे आटक कर चोरटूक राइजे उत्तम मध्यम सोधा चोरटूक गटाई दिए आरक्षी पुनः जाना कामपुर आटक गभाई चोर विभिन्न चुरी कार्य जड़ित आज चोरटो धृत चोरटर नाम अजय कलिता बजार घूरी फुरा अवस्था स्थानीय राइजे आटक कर चोरटूक राइजे उत्तम मध्यम सोधा चोरटूक गटाई दी आरक्षी मुर्गी लाइक आस छान पथार पर खी आनी कपू डिंगित कपू पानी आनी पे शलपतित खुदी पैसे हे मानुक मैं माति आनब पार फोन हे कर चूर कर मोर घर पर आज धरी से मैं आज धरी से सैकेल निशी कैसे कि दिन कह थे कह थके मैं कि धोने के सैकेल तैकेल सैकिल थकते निये के जो सैकेल दिया बरघाट मद खा पे सैकेल लुस চৰাইদেউৰ সোণাৰীত বিশ দিন ধৰি সন্ধানহীন হৈ আছে এগৰাকী শিক্ষয়িত্ৰী এগৰাকী বান্ধৱীৰ সৈতে বেংকৰ পৰা ধন উলিয়াবলৈ গৈছিল ছেইণ্ট জোসেফ হাইস্কুলৰ শিক্ষয়িত্ৰী প্ৰিয়ংকা মালিক বেংকৰ সন্মুখৰ পৰা বান্ধৱীগৰাকীৰ হাতত নিজৰ মোবাইল ফোন পার্স সমজাই দি মাকক দিবলৈ কৈ বান্ধৱীগৰাকী উভতাই পঠাই প্ৰিয়ংকা মালিয়ে তাৰ পিছৰ পৰা কোনো সন্ধান নাই শিক্ষয়িত্ৰীগৰাকীৰ সোণাৰী আৰক্ষী চকীত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছে যদিও সুসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই প্ৰিয়ংকাৰ অৱশেষত উপায়ন্তৰ হৈ সংবাদ মাধ্যমৰ যোগে প্ৰিয়ংকাক বিচৰাৰ চেষ্টা কৰিছে পৰিয়ালৰ লোকে প্ৰিয়ংকা মালী এগৰাকী শিক্ষয়িত্ৰী বৰ্তমান শিক্ষয়িত্ৰীগৰাকী যিহেতু বিচাৰি পোৱা নাই বা সন্ধানহীন হৈ আছে ছেইণ্ট জোসেফ হাইস্কুলৰ শিক্ষয়িত্ৰী আছিল প্ৰিয়ংকা মালী আৰু ইতিমধ্যে আমি ঘটনা সন্দৰ্ভত কৈছোঁ যে এগৰাকী বান্ধৱীৰ সৈতে যায় বান্ধৱীগৰাকীৰ হাতত যিহেতু মোবাইল ফোন আৰু পার্স সমজাই দিয়ে আৰু তাৰ পাছৰ পৰা সন্ধানহীন হৈ আছে এইগৰাকী শিক্ষয়িত্ৰী প্ৰিয়ংকা মালী তাই ইউকো বেংকলৈ মানি উইথড্ৰ কৰিম বুলি ওলাই গৈছিলে খালি লগৰ ছোৱালীজনীৰ লগত গৈছিলে খালি মানি নোলোৱাকে তাই ছোৱালীজনীক ঘূৰাই পঠাই দিলে নিজৰ পাছবুক আৰু ফোন নম্বৰ মোবাইলটো দি পঠাই দিছে তাৰপিছত ছোৱালীজনীয়ে আহি কিনে ঘৰত পাৰ্চটো দিছে তেতিয়া মায়ে দেখিছে পাছবুক আৰু মোবাইলটো তাতে আছে তাৰপিছত মায়ে আকৌ বেংকত বিচাৰি যায় দেখিছে তাই বেংকত নাই তাৰপিছত গোটেইখিনি ঘূৰা মেলা কৰিছে গোটেই বিচাৰি ফুৰিছে বাইদেউক বিচাৰি পোৱা নাই তাৰপিছত পুলিচকো খবৰ দিয়া হৈছে আমাৰ নিজৰ যিমান মানুহ আছিলে আমি চবকে ক'লোঁ তাই ক'তো তেতিয়াৰপৰা বিচাৰিয়ে পোৱা নাই তাইক ক'ত গ'ল এতিয়ালৈকে গমেই পোৱা নাই একো খা খবৰ নাই পোৱা তই ঘূৰি আহ বাইদেউ বহুত প্ৰব্লেম হৈছে বাইদেউ তই প্লিজ ঘূৰি আহ হ'লেও অকল তোৰে সপোন দেখোঁ প্লিজ তই সোনকালে ঘূৰি আহ প্লিজ ঘূৰি আহ বাইদেউ